নমস্কাৰ, মই চন্দ্ৰালীয়ে লাৰ্ণ উইথ চন্দ্ৰালীলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি মই প্ৰাগজ্যোতিষপুৰৰ অন্য এটা নাম কামৰূপ কেনেকৈ উৎপত্তি হৈছিলে তাৰ বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিম। গতিকে এই বিষয়ে জানিবলৈ ভিডিঅ'টো শেষলৈ চাই থাকিব। প্ৰাগৈতিহাসিক যুগত অসমৰ নাম প্ৰাগজ্যোতিষপুৰ থকাৰ উপৰিও পুৰাণ, তন্ত্ৰ আদি পুথিবোৰত এই ৰাজ্যক কামৰূপ বুলি অভিহিত কৰিছিল। এই কামৰূপ নামৰ উৎপত্তি সম্পৰ্কে এটি ধুনীয়া আখ্যান আছে আৰু এই আখ্যান মতে পুৰণি কালত দক্ষ নামৰ এজন প্ৰবল প্ৰতাপী ৰজা আছিল আৰু এই ৰজাৰ জীয়েক আছিল সতী। এওঁ আছিল এগৰাকী দীপলীপ কন্যা আৰু সতীক আকৌ বিয়া কৰাইছিল মহাদেৱে অৰ্থাৎ শিৱই। এবাৰ দেৱতাসকলে পতা এটা ডাঙৰ যজ্ঞ লৈ ব্ৰহ্মা, শিৱ আদিকে ধৰি বহু দেৱতাক নিমন্ত্ৰণ জনোৱা হৈছিল আৰু এই নিমন্ত্ৰণত সতীৰ পিতৃ দক্ষৰাজকো নিমন্ত্ৰণ দিছিলে আৰু দক্ষ ৰজাই সেই যজ্ঞলৈ যেতিয়া গ'ল তেতিয়া যজ্ঞক্ষেত্ৰত দক্ষ ৰজাৰ উপস্থিত হোৱাৰ লগে লগে ব্ৰহ্মা মহাদেৱৰ বাহিৰে সকলো দেৱতাই থিয় হৈ তেখেতক সন্মান জনালে। আৰু যেতিয়া ব্ৰহ্মা আৰু মহাদেৱে থিয় দিয়া নাছিল, জয়ে শিৱৰ এনে অপমান তেওঁ সহ্য কৰিব নোৱাৰি ভীষণ খং উঠিল আৰু সেই সময়তে শিৱক গালি শপনি পাৰি তাৰ পৰা গুচি গ'ল। আনকি শিৱক এইবুলি অভিশাপ দিলে যে উক্ত যজ্ঞৰ সুফল শিৱই কেতিয়াও ভোগ নকৰে। এই ঘটনাৰ কিছুদিন পাছত দক্ষ ৰজাও নিজৰ গৃহত এক মহাযজ্ঞৰ আয়োজন কৰিছিল কিন্তু শিৱ আৰু সতীক নামাতিলে। বাকী যি জোঁৱাই সকলোকে মাতিছিল কিন্তু শিৱ আৰু সতীক নিমন্ত্ৰণ দিয়া নাছিল। আৰু নিমন্ত্ৰণ নোপোৱাকৈয়ে শিৱৰো বাধা নামানি সতী পিতাকৰ যজ্ঞস্থলীলৈ উপস্থিত হ'ল। পিতাক দক্ষই সতীৰ আগত শিৱক শ্মশানবাসী, ভঙুৱা, পগলা, ভিকহু আদি বুলি বিভিন্ন ধৰণে গালি শপনি পাৰিছিল আৰু এই গালি সতীয়ে সহ্য কৰিব পৰা নাছিল। সতীয়ে স্বামীৰ ওপৰত কৰা এনে অপমান সহিব নোৱাৰি যজ্ঞৰ থলীতে মূৰ্চা গৈ প্ৰাণ ত্যাগ কৰিলে। ইয়াৰ পিছত শিৱই এনে মৰ্মাহিত খবৰ পাই খঙে দুখে প্ৰিয়মান হৈ যজ্ঞৰ থলীত উপস্থিত হ'ল আৰু দক্ষ ৰজাৰ যজ্ঞ ধ্বংস কৰিলে। তাৰ পাছত তেওঁ সতীৰ মৃত্যু শোক পাতলাবৰ কাৰণে মৃতদেহটো কান্ধত লৈ গোটেই ভাৰতবৰ্ষ ভ্ৰমি ফুৰিবলৈ ধৰিলে। মহাদেৱে এইদৰে ফুৰোতে সতীৰ দেহটো উৱলি গ'ল আৰু দেহৰ বিভিন্ন অংগ ভাৰতৰ বেলেগ বেলেগ ঠাইত পৰিল আৰু সতীৰ দেহৰ পৰা পৃথক হৈ যোৱা অংগবোৰ যি যি ঠাইত পৰিছিল সেই সকলোবিলাক ঠাই পাছলৈ তীৰ্থস্থানলৈ পৰিৱৰ্তন হ'ল। সতীৰ দেহৰ এক অংশ গুৱাহাটীৰ নীলাচল পাহাৰতো পৰিছিল আৰু এই ঠাইখন বৰ্তমানৰ পৃথিৱী বিখ্যাত তীৰ্থস্থান কামাখ্যা মন্দিৰ। সতীৰ দেহৰ অংগ পৰি পৰি শেষ হোৱাৰ পাছত মহাদেৱ ঘোৰ তপস্যাত বহিল আৰু মহাদেৱৰ এনে ভীষণ তপস্যা দেখি স্বৰ্গৰাজ ইন্দ্ৰকে ধৰি আন দেৱতাসকলৰ মনত ভয় উপজিল। আৰু এই সময়ছোৱা দেৱতাসকলৰ কাৰণে আছিল বৰ বেয়া সময়। অন্য এটা সমস্যাই সেই সময়ত আকৌ আৰম্ভ হৈছিল তেওঁলোকৰ। সেই সময়ত তাৰক নামৰ অসুৰ এটাই দেৱতাসকলৰ ওপৰত বৰ অত্যাচাৰ কৰিবলৈ ধৰিলে। তাৰকাসুৰৰ অত্যাচাৰৰ পৰা পৰিত্ৰাণ পোৱাৰ উপায় বিচাৰি ফুৰোতে দেৱতাসকলে জানিব পাৰিলে যে একমাত্ৰ শিৱইহে তাৰকাসুৰক দমন কৰাৰ উপায় দিব পাৰিব আৰু তেতিয়া তেওঁলোকে মহাদেৱৰ তপস্যা ভংগ কৰিবৰ কাৰণে কামদেৱক দায়িত্ব দিলে। কামদেৱক দেখি শিৱৰ দুৰ্ঘোৰ খং উঠিল। কামদেৱে স্বৰ্গৰাজ ইন্দ্ৰই দিয়া দায়িত্ব পালন কৰিবৰ বাবে শিৱৰ ওচৰলৈ গ'ল আৰু শিৱক তপস্যা ভংগ কৰাবৰ কাৰণে চেষ্টা কৰিলে। শিৱৰ তপস্যা ভংগ হ'ল আৰু কামদেৱক দেখি শিৱৰ দুৰ্ঘোৰ খং উঠিল। শিৱৰ ক্ৰোধাগ্নিত কামদেৱ ভস্ম হ'ল। কামদেৱৰ ঘৈণীয়েক ৰতিদেৱীয়ে কামদেৱৰ মৃত্যুৰ খবৰ পোৱাৰ লগে লগে গিৰিয়েকক জীয়াই দিবৰ বাবে শিৱক স্তুতি কৰিবলৈ আৰম্ভ কৰি দিলে। ৰতিদেৱীৰ স্তুতিত শিৱ সন্তুষ্ট হ'ল আৰু কামদেৱক পুনৰ জীৱন দান দিলে। পুৰি ছাই হৈ যোৱাৰ পাছত কামদেৱে যিখিনি ঠাইত পুনৰ জীৱন লাভ কৰিছিল সেই ঠাইখনে পিছলৈ কামৰূপ নামে পৰিচিত হ'ল। গতিকে কামৰূপ নামটোৰ আৰম্ভণি এনেকৈয়ে হৈছিলে। আহোমসকলৰ অসম আগমনৰ সময়লৈকে অৰ্থাৎ ত্ৰয়োদশ শতিকাৰ আগভাগলৈকে এই ৰাজ্যখনৰ নাম কামৰূপেই আছিল আৰু ইয়াৰ পিছৰ পৰাই কামৰূপৰ নামটো সলনি হৈ অসম হ'ল।
গতিকে আজিৰ ভিডিঅ'টোত আমি কামৰূপ কেনেকৈ সৃষ্টি হ'ল সবিশেষ আলোচনা কৰিলোঁৱে। গতিকে আজিৰ ভিডিঅ'টোত ইমানেই। পুনৰ নতুন ভিডিঅ' এটাৰ সৈতে মই আহিম আপোনালোকৰ ওচৰলৈ। তেতিয়ালৈকে ভালে থাকক, কুশলে থাকক। ধন্যবাদ। হেভ এ নাইচ ডে। থেংকছ ফৰ ৱাচিং।